News 18 Oham North Easter Bishek Unustan Cycle Noho Tilingaloi Apnalkok Swagotam Nibason Homagoto A Nibason of Asolde, T. Falafel, Laptoe, Baraja, Kak Goodye, Hey Bihami, Danibus Sastakoim, Moingal Zilla, Divino Onsolor, Rizor, Montamon. হয় আমি ৰাইজৰ ওচৰলৈ যাব বিচাৰিছো আৰু তেখেতসকলৰ মতামত জানিব বিচাৰিছো আসলে এই যে অনুষ্ঠান এই অনুষ্ঠানৰ দ্বাৰা তেখেতসকলৰ মনৰ হাত আমি জানিবলৈ চেষ্টা কৰিম স্যাৰ আপোনাৰ ওচৰলৈ আহিছো প্ৰথমে আপোনাক স্বাগতম জনাইছো আমাৰ এটা বিশেষ অনুষ্ঠান সাইকেল নহয় কিনা ই ইয়াৰ দ্বাৰা আসলে ৰাজনৈতিক যে প্ৰেক্ষাপট বা চৰকাৰখনৰ পৰা কি পালে কি নাপালে তাৰ এটা আমি আভাস জানিবলৈ চেষ্টা কৰিম কি কৰিব ৰাজনৈতিক প্ৰেক্ষাপটৰ কথাটো আমি বৰ বেছি আলোচনা বিলোচনালৈ নানো কাৰণ আমাক লাগে জনসাধাৰণৰ সুখৰ কাৰণে সুবিধাৰ কাৰণে গণতন্ত্ৰ দেশত এখন চৰকাৰ শক্তিশালী চৰকাৰ প্ৰয়োজন হয় বিগত দিনছোৱাত বৰ্তমানৰ চৰকাৰখনে যথেষ্টখিনি অৰিহণা যোগাইছে যেন অনুভৱ হয় আমাৰ বহুতো কাম হাতত লৈছে জনমুখী আঁচনি বহুতো তেখেতলোকে ঘোষণা কৰিছে আৰু জনচেতনাটো জনসাধাৰণৰ আটাইতকৈ ডাঙৰ কথাটো হৈছে কি জনগণ সকলো দিশতে সচেতন হোৱাটো অকল চৰকাৰে আঁচনি দিলেই যে মানে মানুহখিনি ভাল হ'ব সেনেকুৱা নহয় ৰাইজো সচেতন হ'ব লাগে সজাগ হ'ব লাগে নিশ্চয়কৈ আমি আৰু লুকাছ আমি কথা পাতিবলৈ চেষ্টা কৰিম আসলতে দাদা আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ এটা বিশেষ অনুষ্ঠান সাইকেল নহয় টেলিঙা আমি আসলতে ৰাজনৈতিক মতামত জানিবলৈ চেষ্টা কৰিম কি পালে কি নাপালে বা অনাগত যি ভোট আহি আছে কি পাব আশা আছে আপোনালোকৰ তাৰ বিষয়ে অকমান আমাক কওক বৰ্তমান এতিয়া আমি আমাৰ ইলেকশন নিশ্চয় সমাগত আমি এটা কথা ভালদৰে চালি যাই চাইছো যে এই চৰকাৰখনে আমাৰ আগন্তুক যে নিৰ্বাচন আহিছে এই আগন্তুক নিৰ্বাচনৰ সন্মুখতেই যেতিয়া নেকি আমাৰ তাৰ যিখন আইন বলবৎ কৰি দিলে এইটোক লৈ কিন্তু আমি সম্পূৰ্ণ অসন্তুষ্ট নহয় বিগত সময়ত আচলতে চৰকাৰখনে কি কি কাম ভাল কৰিলে আপুনি চৰকাৰখনে অৱশ্যে কিছু কিছু কাম কৰিছে যেনে এটা কাৰণত মই অলপ মই নিজে সুখী এইটো কাৰণত যে যিখিনি আমাৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ যিখিনি ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলে উচ্চ শিক্ষাৰ কাৰণে বা হাইস্কুল বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত যেনেধৰণে এটা সহায় জনাইছে গতিকে সেইটো ক্ষেত্ৰত অৱশ্যে চৰকাৰখনক মই মানে শলাগ ল'বলগীয়া কিন্তু অন্যান্য দিশবিলাক চাবলৈ গ'লে ৰাস্তা ঘাট কিছু হৈছে আৰু বাকি কৰিবলগীয়া বহুত আছে নিশ্চয়কৈ ধন্যবাদ জনাইছো আপোনাক আৰু আমি বিভিন্নজনৰ লোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু এনেদৰে আচলতে যিসকল ইয়াৰ নাগৰিক তেখেতসকলে আচলতে মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা গৈছে নিশ্চয়কৈ আমি আহি আহি এতিয়া মৰিগাঁও বিধানসভা সমষ্টিৰ দণ্ডুৱাত উপস্থিত হৈছোঁ আৰু এই দণ্ডুৱাৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম এই অঞ্চলৰ ৰাইজৰ মতামত দাদা কি ক'ব চৰকাৰখনে বিগত সময়ছোৱাত কি দিলে কি পালে কি নাপালে আমি দেখাত মই এজন সার্ভিসম্যান হলেও কি বিগত আগৰ যিবিলাক চৰকাৰে যিবিলাক কাম কৰিছিল তাতকৈ এই নতুন আমাৰ বিজেপি গভৰ্ণমেণ্ট চৰকাৰখনে বহুত ভাল কাম কৰিছে বুলি আমি ক'ব পাৰিম আৰু যিসকল এতিয়া কেণ্ডিডেট তেখেতসকলৰ প্ৰতি কিবা আহ্বান আছেনে আপুনি তেখেতসকলক আমি এটা আহ্বান কৰিব পাৰোঁ কি আগৰ যিবিলাক এম পিবিলাকে কিবা এটা কাম কৰিব নোৱাৰিছিল তেখেতসকলে আৰু জয়যুক্ত হয় আৰু ৰাইজৰ কাৰণে ভাল কাম কৰক আমি সদায় সেইটো বিচাৰোঁ আমি আৰু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আমি এতিয়া আহি আহি এখন বজাৰ পাইছোঁ আৰু বজাৰৰ যিসকল উপস্থিত আছে লোক তেখেতসকলৰ পৰাও জানিবলৈ চেষ্টা কৰিম বিভিন্ন ধৰণৰ ক্ৰেতা আছে বিক্ৰেতা আছে তেখেতসকলৰ এই যি আমাৰ অনুষ্ঠানৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম মই প্ৰথমে মোৰ বন্ধু ভক্ত বৰুৱাৰ ওচৰলৈ আহিছোঁ তেখেত মোৰ বন্ধু আৰু এজন ব্যৱসায়ী আচলতে যি চৰকাৰখন গ'ল আহিবলগীয়া চৰকাৰ কি বিচাৰিছে কি পালে আৰু কি পোৱা আশা আপোনালোকে পোৱা মানে কি আমি সাধাৰণতে এখন সৰু কেঁচামালৰ দোকান দি আছোঁ সাধাৰণতে আমাৰ পৰিয়ালটো চলিব লাগে সেইকাৰণে ব্যৱসায় কৰিছোঁ এতিয়া ব্যৱসায়বিলাক বৰ ভাল হোৱা নাই মানে আগৰ কিবা যেনেকুৱা হৈছিলে এনেকুৱা দিনত এইবাৰ মানে ব্যৱসায়টো কিমান হোৱা নাই, আশা দেখা নাই। চৰকাৰৰ পৰা কি পাইছে আপোনালোকে? চৰকাৰক লৈ এতিয়া কি মন্তব্য কৰিম, আমি খালি ব্যৱসায়তে লাগি থাকোঁ নিজাববীয়া সাধাৰণ এটা পৰিয়াল চলাবৰ কাৰণে। ইয়াক লৈ বিশেষ মন্তব্য এতিয়া ঠাইতে ক'ব কৰিব পৰা নাযাব। মানে যোৱা সময়ত চৰকাৰখনে কাম ভাল কৰিছে নে? কিছু কিছু ক্ষেত্ৰত ভাল কৰিছে, যেনে এতিয়া ৰাস্তা পদূলি এইবিলাকৰ ক্ষেত্ৰত ভালেই দেখা গৈছে। আকৌ মূল্য বৃদ্ধিটোত মানে কিবা সন্তোষজনক হোৱা নাই, মূল্য বৃদ্ধিটো বেছি হৈছে। হয় হয়। আৰু অনাগত যি এতিয়া চৰকাৰ আহিব বা এতিয়া আকৌ ভোট হ'ব, কেনেকুৱা হোৱাটো আপোনালোকে বিচাৰে? কেনেকুৱা হ'ব লাগে চৰকাৰ? কেনেকুৱা সুস্থ সবল ভাল ৰাইজে ভাল পোৱা এখন চৰকাৰ হ'ব লাগে বুলি ভাবোঁ আৰু। দলীয় তেনে কোনো কথা নাই, দলীয় দলৰ লগত কোনো কথা নাই, যোন দলে হওক আমি হয় হয় ভাল লাগে, ভাল প্ৰাৰ্থী লাগে, সেইটোৱে বিচাৰোঁ। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে মই কৈছোঁ নিশ্চিত প্ৰতিক্ৰিয়া আচলতে ৰাইজে আমাক প্ৰদান কৰিছে আৰু আমি আমাৰ দৃশ্যটো দেখাবলৈ চেষ্টা কৰিম। আচলতে আমি এখন বজাৰত যিহেতু সোমাইছোঁ আমি। দাদা, ব্যৱসায় কেনেকুৱা চলি আছে? মোটামুটি। যিখন চৰকাৰ আহিলে চৰকাৰখন কেনেকুৱা পালে? ভয় নহয়, ভালো নহয়। ৰাস্তা ঘাট হৈছে নে আপোনালোকৰ? হৈ আছে, দুই চাই হৈ আছে। ৰাস্তা ঘাট হৈছে ন? আৰু কি হোৱাটো বিচাৰে? আৰু উন্নত হোৱা বিচাৰ আৰু যেনে চলা ফুৰা খোৱা মেলা যোৱা মেলা আহা। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰু এনেদৰে আমি পৰৱৰ্তী সময়ত আৰু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই যি আমাৰ চাইকেল নহয় টিলিঙা যাত্ৰা, এই যাত্ৰা অব্যাহত ৰাখিম।